আজি খিচাৰি চেলেঞ্জ যাব, জাহা চাউল আৰু মগৰ দালি দি বনাই লৈছোঁ। দৌৰে এক খাই এক খাই আছে। ইফালে আছে বেঙনা ভাজা, লগত আছে পটল ভাজা, কাঁচা পিঁয়াজ, কাঁচা জ্বলা আৰু নেমু আছে। পুৰা খাব লাগিব আজি। গতিকে আপোনালোকে ভিডিঅ'টো চাই যাব, আজি চেলেঞ্জত কোন হাৰিব, কোন জিকিব। ওৱান টু থ্ৰী ষ্টাৰ্ট। তো গাইছ চাফা কৰি দিলোঁ, মৰা গোট খোৱা শেষ হ'ল, তো মই যাই আহিলোঁ। আজিও জিকিলা।